আবেলি চাহ কাপ কিহে খাওঁ নেখাওঁকৈ ভাবি ভাবি এয়া ভাবিলোঁ পুৰিকে দুটামান বনাওঁচোন। মই যিহেতু বিস্কুট চিস্কুট বেছিকৈ খাই ভাল একেবাৰে নাপাওঁ, সেইবাবে পুৰি খাই ভাল পাওঁ, সেইবাবে পুৰিকে দুটামান বনাবলৈ ল'লোঁ। ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। দুপৰীয়া সাঁজ যিমান ভালকৈ খালেও মোৰ আবেলি গধূলি আগে আগে মানে মোৰ কিবা এটা খাওঁ খাওঁ লাগিয়ে থাকে। মই সেইবাবে চাহকাপ মানে কিবা এটা লৈ নেখালে মোৰ শান্তিয়ে নেলাগে। পুৰিকেইটা বনাই ইতিমধ্যে হৈছেগৈ আৰু। আমাৰ এইজনাই আকৌ মানে সুদাকৈ খায়ো বেয়া পায় নহয়, সেইবাবে আমলেট এটা বনাই দিম বুলি ভাবিলোঁ। মই বাৰু এনেকেই খাম, মই এনেকেই ভাল পাওঁ। এয়া এতিয়া আমলেট এটাকে বনাই দিবলৈ লৈছোঁ। ৰেডি হৈ গ'ল। এতিয়া এইফালে মানুহজনক দি লওঁ, তাৰপিছত লাল চাহো দিম লগতে, ময়ো ল'ম আৰু। এয়া লাল চাহ হৈছে আৰু। হেল্ল' সকলোকে শুভ সন্ধ্যা জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভাবিছিলোঁ আজি পুৱাতেই ভিডিঅ' আৰম্ভ কৰি এটা ভাল ভিডিঅ' আপোনালোকলৈ আগবঢ়াম, কিন্তু ৰাতিপুৱাৰ পৰা ইমানেই বেছি বৰষুণ, ইমানেই বেছি বৰষুণ, মানে মই মানে যিটো প্ৰগ্ৰেমলৈ যাম বুলি ভাবিছিলোঁ আজি যাবও নোৱাৰিলোঁ। এইফালে কলডিল শাক দেখিছেনে কুটি মেলি লৈছোঁ। গধূলি ভাবিলোঁ ব্ৰইলাৰ মাংসৰ লগত কলডিলকে আজি খাম, নহ'লে সুদাকে কলডিল খাই ভাল নালাগে। এয়া আলু দি ব্ৰইলাৰ মাংস বনাম, সেইবাবে এয়া কলডিলটো এডোখৰ থৈ দিছোঁ বাৰু, অকণমান কাটিছোঁ। মাংস নহ'লে কলডিল খাই ভাল নালাগে যে, সেইবাবে মাংস অকণমান আনিব কৈছোঁ। ব্ৰইলাৰ মাংসৰ লগতে কলডিলটো খাব লাগিব আৰু। সেইফালে আলু পিঁয়াজ কাটি ল'লোঁ। এতিয়া আলুখিনি মই প্ৰথমতে ফ্ৰাই কৰি ল'ম, তাৰপিছতহে মানে মাংস আৰু কলডিল দি বনাম আৰু। এইফালে গৰম পানী অকণমানো কৰি লৈছোঁ ধুনীয়াকৈ। এইফালে কলডিল, ব্ৰইলাৰ মাংস, আলু বনাই মেলি হৈ গৈছে আৰু। এতিয়া গধূলি সাজ খোৱাতহে বল আৰু। আমাৰ আইনাই আজি ভাত খাবলৈ ৰেডি হৈ আছে দেই, এতিয়া সোনকালে ভাতকেইটা দি লওঁ। অ' ডিম্পি, এজোপা এজোপা নেহিয়া, এজোপা এজোপা, ইয়াত বৰ ধুনীয়া এজোপা আছে। সেইজোপা এজোপা, সেইজোপা, এইজোপা, এইজোপা বাঁচপা গুট, এজোপা দিছে নাই, এজোপা ভয় লাগিছে। ৰাইজক কৈ দেচোন কি শাক এজোপা পনৌনোৱা দেখুৱাই দে হাত। গোটেইকেইজনীয়ে আজি হাবিলৈ গৈছোঁ দেই, মধুৰি এটা মুখতে লৈ গৈছোঁ। খাই খাই হাবিৰ মাজত আমি ঢেকীয়া বিচাৰিব গৈছোঁ আজি। ককলে চাহ আকৌ মোক কৈছে বোলে ইমান কোলাহলি বোলে, মই বোলো ৰ'দত অহা যোৱা কোলা নহ'ম নিবা। খাই ইমান ভাল লাগিলে, বহুত দিনৰ মূৰত খাইছোঁ আজি মধুৰি। সেয়াহে আকৌ ককলে এটা দিলে মোক। ঢেকীয়া বিচাৰিব গৈ গোটেইকেইজনীয়ে এডালো ঢেকীয়া নেপালোঁ দেই ৰাইজসকল। মই যে নৰসিংহ কেইডালমানহে নিবলৈ লৈছোঁ আৰু।
আজি হাবিলে আহিছোঁ ঢেকীয়া বিচাৰি দেই পুৰা বাগানৰ মাজে মাজে অৰণ্য মাজলৈ আহিছোঁ। সেয়া ঢেকীয়া নাপায় নৰসিংহকে লৈ লৈছোঁ দেই, ৰাইজ অকল নৰসিংহৰ চাটনি বনাই খাম আজি। এইফালে ৰাতিয়ে অনা ৰৌমাছৰ মূৰটো থৈ দিলোঁ দেই, থৈ দিলোঁ মানে মাছখিনি খালোঁ আৰু মূৰখিনি মূৰডোখৰ এনেকৈ থৈ দিলোঁ। আজি কচুৰ লগত বনাম বুলি ভাবি এতিয়া কচুথুৰি কেইডালমানৰ লগত এয়া বনাবলৈ লৈছোঁ। ফ্ৰাই কৰি ৰাখি থৈ দিছিলোঁ ৰাতি, এতিয়া ধুনীয়াকৈ এয়া কচুথুৰি আৰু আলু দি ধুনীয়াকৈ বনাম। আৰু এইফালে কচুথুৰি আৰু আলু ভাজি পেলাই অকণমান গৰম পানী দি দিছোঁ, তাৰপিছত মাছৰ মূৰডোখৰ দি দিম আৰু অকণমান জলকীয়া আদা নহৰু চব পিচি থৈছোঁ, সেয়া দি দিম আৰু হৈ যাব। এয়া খাই এতিয়া মই স্কুললৈ যাব লাগিব। বনাই মেলি ৰেডি হৈ গ'ল, এতিয়া খাই বৈ স্কুললৈ যাওঁ আৰু। তেনেহ'লে এতিয়া ইমানতে ভিডিঅ'টো সামৰণি মাৰোঁ, ময়ো স্কুললৈ যাওঁ। আৰু ভিডিঅ'টো কেনেকুৱা লাগে আপোনালোকে জনাবচোন দেই।